नमस्कार বন্ধুসকল মই ললিত কুমাৰ নাথ আপোনালোকৰ সম্মুখত লৈছো ছাগলী পালন এটা লাভদায়ক ব্যৱসায় আজি এটা নতুন ভিডিঅ' তো আজি আপোনালোকক মই মহাৰাষ্ট্ৰ পালোহি আৰু আপোনালোকক মই বড়ো কোৱালিটি দেখাইছোঁ ইয়াত আপোনালোকৰ এইটা চাওক ছেকেণ্ড জেনেৰেশ্যনৰ পোৱালি হয় এইটো এটা ছেকেণ্ড জেনেৰেশ্যনৰ পোৱালি হয় তো বহুতে মানে কৈ আছিলে কি ললিতা আপুনি বড়ো আনিব গ'লে ভিডিঅ' দিব আমি ল'বও পাওঁ হয়তো তো সেইটো আপোনাৰ বেছি দিনৰ পোৱালি নহয় এইটোখন পোৱালি চাওক পাঁচমাহ সেনেকুৱা হৈছে পাঁচমাহ ছমাহ এইটো হিৰো পুতেক হয় এইটো বোলে হেংককৰ পুতেক হয় তাৰপিছত এইটো এটা চাওক এইটো আমাৰ ডাঙৰ হয় ই ফাৰ্ষ্ট জেনেৰেশ্যনৰ হয় এইটো এটা ছেকেণ্ড জেনেৰেশ্যনৰ পোৱালি হয় এইটো চাওক ই অত্যাচাৰ কৰে কাৰণে ইয়াক এনেকৈ বান্ধি থৈছে চাওক তো এইপিনে মাইকীখিনি আছে এনেকৈ পোৱালি তো মাইকীখিনি চেউৰি হৈ গ'ল হাঁ ইয়াত দুজনী আছে ফুল ব্লাড লাইন এজনী সেইজনী আৰু এজনী এইজনো ফুল হয় না এইজনো ফুল হয় থাৰ্ড জেনেৰেশ্যনৰ মাইকী পোৱালি এইবিলাক এজনী থাৰ্ড জেনেৰেশ্যন আছে সেইজনী এজনী আছে তো এনেকৈ আছে ইয়াত বহুতখিনি আছে আৰু ভিডিঅ' পিছতো বনাম মই কেইবাটাও ভিডিঅ' বনাই দিম ইয়াত তো আপোনালোকে যদি কোনোবাই লওঁ বুলি ভাবে মোৰ চকুতটো এইটো পোৱালি বহুত ভাল লাগিছে কোনোবাই যদি লওঁ বুলি ভাবে এইটো পোৱালি তাৰপিছত এইটো এটা পোৱালি চাওক চকুৰ আগত চাই পেলাই লোৱা বস্তু হয় ইয়াত কোনো ধকাবাজি নহ'ব যদি আপোনালোকে লওঁ বুলি ভাবে তেতিয়াহ'লে মোক কণ্টেক্ট কৰিব চাওক এইটো মাত্ৰ আপোনাৰ পাঁচ ছমহীয়া পোৱালি হয় এইটো চাওক তাৰ চাওক ভৰি গেপ চাওক কেনেকুৱা চাই চাওক তো যদি কাৰোবাক লাগে মোক কল কৰিব কাৰণ মই তিনিদিনমান আছোঁ তো কল কৰিলে আপোনালোকে পাই যাব আৰু বাকী বহুত আছে এইফালে গোটেই ফাৰ্মখনৰ পিছত কভাৰ কৰিম লাহে লাহে এটা এটা পাৰ্ট পোৱালিবিলাকতে কভাৰ কৰিম তো আপোনালোকে চাই থাকিব বাকী এইবিলাক একদম বুঢ়ী ছাগলী হয় বহুত বুঢ়ী মানে এতিয়া কোৱা মতে যেতিয়া ফাৰ্ম ষ্টাৰ্ট কৰা তেতিয়া বুলি ক'লেও ভুল নহয় বুলি কৈছে তো এইবিলাক বুঢ়ী ছাগলী এইবিলাকতে কিছুমানে পোৱালি দি আছে কিছুমানে নাই দিয়া তো এইবিলাক ভিডিঅ' কভাৰ কৰিম পিছত বাকী আপোনালোকে এই ভিডিঅ'টো চাই কিবা ল'ব থাকিলে মোক জনাব থেংক ইউ